হ্যাপী দেৱালী, হ্যাপী দেৱালী। পোহৰৰ উৎসৱ দীপাৱলী, কিন্তু চৌদিশে বৰ ডাঙৰ ডাঙৰ শব্দৰে বোম কিবা কিবি ফুটাইছে। ইয়াত কিন্তু অকণমান ঠাণ্ডা ঠাণ্ডা পৰিৱেশ লাগিছে, গতিকে সোমাই আহিলোঁ। নমস্কাৰ বান্ধৱী, ৱেলকাম টু ৰোমান্স আপডেট। আজি দীপাৱলী, গতিকে সকলোতে পোহৰৰ উৎসৱ দীপাৱলী উদযাপন কৰিছে। মই অৱশ্যে নিমন্ত্ৰণ ৰক্ষা কৰি অভিষেকৰ ঘৰলৈ আহিছোঁ। অভিষেক, হেপী দেৱালী। হেপী দেৱালী। আৰু এই অভিষেকৰ এয়া ছিষ্টাৰ, হেপী দেৱালী। এয়া অভিষেক, এয়া ভাল নামটো তোমাৰ কি আছিলে? অনুষ্কা। অনুষ্কা, তাই ইঞ্জিনিয়াৰিঙত আছে তুমি, হয়নে? আৰ্কিটেক্টত আছে, গতিকে তেওঁলোকৰ ঘৰলৈ আহিছোঁ। এটা সুন্দৰকৈ সজাই পৰাই তুলিছে। এয়া দেখিছানে, এটা সুন্দৰ পৰিৱেশৰ মাজলৈ মই ৰোমান্স আপডেটৰ ভিউৱাৰসকলকো লৈ আহিছোঁ, আৰু ময়ো আহিছোঁ। যিহেতু নিমন্ত্ৰণ বোলে মাতিলে ৰণলৈও যাবা, নামাতিলে ভোজলৈও নাযাবা, গতিকে অভিষেকে মাতিছে যেতিয়া মই আহিলোঁ। এটা দেখুৱাইছোঁ আপোনালোকক, দেখুৱাই দিছোঁ সুন্দৰ এটা পৰিৱেশ। গতিকে ইয়াত কিবা কিবি ঢেৰ খাবলৈ দিব, গোটেইখিনি অভিষেকৰ ঘৰতে চববোৰ খাই শেষ নকৰোঁ, আৰু কেইবাঘৰলৈও নিমন্ত্ৰণ আছে, গতিকে নিমন্ত্ৰণ ৰক্ষা কৰি মই অভিষেকৰ ঘৰলৈ আহিলোঁ। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব। পাৰি নি খুলিবলৈ? নাই, খুলি দিছোঁ, দিয়া। জোতাযোৰ খুলি লৈছোঁ, ধুনীয়াকৈ সজাই পৰাই থৈছেতো, গতিকে জোতাযোৰ অট'মেটিক খুলি দিব লাগিব, নহ'লে ভাল নালাগিবতো। এয়া দেৱালী উপলক্ষে ধুনীয়াকৈ সজাই পৰাই থৈছে। অভিষেকৰ ভাল খবৰো আছে, সেই খবৰবোৰ বাৰু পাছত দিম, জনাম মই। বহুদিনৰ মূৰত আহিছোঁ। অভিষেকৰ দেউতাকক আপোনালোকে চিনি পাব। মই প্ৰথমে নামটো কোৱাৰ আগত পুষ্কৰ অট'মোবাইলছ বুলি কওঁ, তেতিয়া আৰু সহজে চিনি পাব। পুষ্কৰদাৰ, পুষ্কৰ অট'মোবাইলছ, ৱাইটুকেৰ কাষত। ৰংগুলী, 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 ধুনীয়া ৰংগুলী মই দেখুৱাইছোঁ। ঠিক আছে ভিউৱাৰ্চ, হেপী দেৱালী, হেপী দেৱালী, হেপী দেৱালী পুষ্কৰদা। এয়া এয়া পুষ্কৰদা, পুষ্কৰদা অৱশ্যে মোৰ দাদা। সৰুৰ পৰা বাল্যকালটো এখেতৰ লগত মই পাৰ কৰিছোঁ অকণমানকৈ। পুষ্কৰদা মানে চিনি পাইছে আপোনালোকে, পুষ্কৰ অট'মোবাইল বুলি যিখন ডাঙৰ দোকান এখন আছে, যে আপোনালোকৰ প্ৰায়ে প্ৰয়োজন হৈ থাকে পুষ্কৰদাক, বিপদে আপদে বুলি নহয়, যিকোনো সময়তে লাগে। মানে ৱাইটুকেৰ কাষত বুলি নকওঁ, পুষ্কৰ অট'মোবাইলৰ কাষত ৱাইটুকে, আৰু ৱাইটুকেৰ কাষত পুষ্কৰ অট'মোবাইল। গতিকে পূজাৰ শুভেচ্ছা দিলোঁ আপোনাকো, দিলোঁ। ভাবিক অকণমান দেখুৱাই লওঁ, ভাবি মানে বৰ ধুনীয়াকৈ সাজি কাচি থকা নিচিনা লাগিলে। মই অকণমান ভিতৰৰ ফালে নাযাওঁ, বাৰু দূৰৰ পৰাই দেখুৱাই দিওঁ। হেপী দেৱালী, ভাবি দেৱালী, ভাবি। এয়া পুষ্কৰদাৰ মিছেছ, অভিষেকৰ মাক উষা আগৰৱাল। দেৱালী বুলি আহিলোঁ, এপাক বৰ ধুনীয়াকৈ ঘৰখন ৰাখিছে, ভাল লাগিলে। আপোনালোকে এনেই হেৰি, মই অৱশ্যে অকণমান পৰম্পৰাটো জানি লওঁ, ধৰক দেৱালী দিনাখন আপোনালোকে কি কি কৰে? আজি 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 আজিৰ দিনটো দিনটোত মানে লক্ষ্মীক, মানে লক্ষ্মী পূজা কৰা হয়, লক্ষ্মীক পূজা কৰা, আৰু ৰাতিটো আপোনালোকে উজাগৰে থাকে, নহয় মানে মানুহখিনিয়ে ভাবে যে ৰাতি যে ফটকা ফুটাই থাকে, ৰাতি নহয়, মানে লক্ষী যেতিয়া ৰাতি আহিব, গতিকে দৰ্জা খিৰিকী খোলা ৰাখে, ভিতৰলৈ আহিব। গতিকে মই ভিউৱাৰসকলক কৈ দিছোঁ যে এনেই আচলতে ৰাতি নাথাকে, লক্ষীয়ে আহিব ঘৰলৈ, সেইকাৰণে উজাগৰে থাকে। মই ইউটিউবৰ ভিউৱাৰসকলক দেখুৱাই দিছোঁ এটা সুন্দৰ মানে পৰিয়াল। এয়া পুষ্কৰদা, এয়া ভাবি, তাৰপিছত এয়া পুষ্কৰদাৰ ছোৱালী, এজনী ছোৱালী, সৰু আছিলে, হয়নে? নিদ্দাম, মই বেলেগ ছোৱালী বুলি ভাবি আছোঁ। দেৱালী বুলি আৰু মিঠাইটো দিবই, গতিকে মিঠাই অলপমান খাই লওঁ। ভিউৱাৰসকলক বাকী মিঠাইখিনি বাৰু দেখুৱাইছোঁ, এইবোৰ আপোনালোকে খাইছে, কিন্তু এইটো কমন, একেবাৰে কমন নহয়, সব সময়তে যিকোনো মুহূৰ্ততে নাপায়। এইটো হৈছে কাঞ্জি বৰা, কাঞ্জি বৰা, মানে এনেই দহি বৰা নহয় কিন্তু, এইটো কাঞ্জি বৰা, এইটো কাঞ্জি বৰা, কাঞ্জি বৰা অৱশ্যে আপোনালোকে খাবও পাৰে, মই অৱশ্যে আজি প্ৰথম খাম। গতিকে কেনেকুৱা টেষ্ট, আচলতে এইটো মাৰোৱাৰী সম্প্ৰদায়সকলৰ এটা প্ৰিয় ট্ৰেডিশ্যনেলত পৰে, নি ট্ৰেডিশ্যনেলত পৰে এইটো কাঞ্জুৰ বৰা। নিশ্চয় মই আকৌ এবাৰ দেখুৱাই দিছোঁ। চাহ তাহ খাই লৈছোঁ, বৰ ধুনীয়া ধুনীয়া মিঠাই আনিছে বোকাখাটত, এইবোৰ চব। এইটো যিটো মানে আপোনাৰ কাজু বৰফিটো যে, ইয়াত অকণমান চেপেটা, একদম ধৰিবই ন, ইয়াত অলপ ডাঙৰ মোটা মোটা। ঠিক আছে, ঠিক আছে, গতিকে ময়ো লগতে অকণমান হেপী দেৱালী, হেপী দেৱালী, হেপী দেৱালী। ঠিক আছে, থেংক ইউ, থেংক ইউ, ভাবি, বাই বাই।
ঠিক আছে বাই বাই দেই বাই বাই ঠিক আছে ভিউয়ার সাতটা আর মিঠাই ঢের কিবা কিবি খালু এইয়া পুষ্কর অটোমোবাইলস বলে কইছিল যে এইয়া পুষ্কর অটোমোবাইলস ফেমাস আর পুষ্করদার বলে পুষ্করদা বলে কলে মানে চিনি নোপা মানুষই নাই বাকি ইয়া নতুনকে কান্নত ধরে গেছে নতুনকে একটা চিনাকি নাম হয়ে পড়েছে অভিষেক অভিষেক হিউম্যান রাইটসরও দায়িত্বত আছে গতি সকলো সামাজিক অনুষ্ঠানের লগত জড়িত হয়ে আছে অভিষেক আমি হ্যাপি দেওয়ালি বলে কলো অভিষেক দেওয়ালি ভাল লাগিল ঠিক আছে থ্যাংক ইউ আপনি মোর ইনভিটেশন তো রাখিলে ভাল লাগিলে আপনি আহিলে থ্যাংক ইউ বাই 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 বাই